নমস্কাৰ, পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ। আজি আপোনালোকৰ বাবে এটা খুব সিম্পল ভিডিঅ' লৈ আহিছোঁ। কেনেকৈ সহজভাৱে ঘৰতে মেয়নিজ তৈয়াৰ কৰিব পাৰি, আৰু ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। মেয়নিজ বনাবৰ বাবে মোক লাগিব 1 কাপ গাখীৰ। গাখীৰখিনি ঠাণ্ডা গাখীৰ ল'ব লাগিব, আৰু চেনি লৈছোঁ 1 চামুচ, নিমখ আধা চামুচ, আৰু ৰিফাইন লৈছোঁ 1 কাপ। মই যিটো কাপেৰে গাখীৰ লৈছোঁ সেইটো কাপৰে ৰিফাইন 1 কাপ লৈছোঁ। তাৰপিছত আৰু 1 কাপ লাগিব, মুঠতে 2 কাপ ৰিফাইন তেল লাগিব, আৰু ভিনেগাৰ লাগিব 2 চামুচ। এতিয়া মই এটা মিক্সি জাৰ লৈছোঁ, তাত মই গাখীৰখিনি ঢালি দিম, লগতে দিম ৰিফাইন, চেনি, নিমখ আৰু ভিনেগাৰ। এতিয়া এইখিনি মই মিক্সিত পিচি ল'ম। এয়া মই মিক্সিত মাৰি লৈছোঁ, আৰু এতিয়া আৰু 1 কাপ মই ৰিফাইন তেল দি দিম। এইখিনি এতিয়া ভালদৰে আকৌ মিক্সিত মাৰি দিম। মেয়নিজ ৰেডি হৈ গ'ল। আপোনালোকেও এনেদৰে ঘৰতে ট্ৰাই কৰি চাব। কোনে কোনে মেয়নিজ খাই ভাল পায় কমেণ্টত জনাব। মেয়নিজ খাই খুব ভাল পাওঁ। মেয়নিজ মাংসটো দি খাব পাৰি। সামৰিছোঁ। নতুন ভিডিঅ' লৈ আহি আছোঁ।